নামি যোৱালে যোৱালে এপিনে ঠিকেই হ'ল কাম। কইনা আনিবলৈ কাৰণে অথনিটো জোৰোণতহে গৈছিলোঁ, এতিয়া যাম কইনা আনিবলৈ কাৰণে। ঘৰ একদম অৱস্থা নাইকিয়া হৈ আছে, আমি ওলাই মেলি ৰেডি হৈ গ'লোঁ, দৰাও ওলাই ৰেডি হৈ গ'ল। আপোনালোককো দেখাই থাকিম তেনেহ'লে, আমাৰ কলিতা মানুহৰ বিয়া কেনেকুৱা হয় চাই থাকিব তেনেহ'লে সম্পূৰ্ণ ভিডিঅ'টো। আৰু ভাল লাগিছেনে নাই লগা মোক কমেণ্টত জনাব আপোনালোকে। ওলাই মেলি ৰেডি হৈ গ'লোঁ,
या बोला रेडी कोइना माग आहिसे दरा का दरा नियम हब दिया
মুখা দেখাব লাগে বুলি কোৱা চাবলৈ আহিছো আকৌ ন আমি মোক চাইহে যাব আজি মোক চাইহে যাব আমি কইনা হৈ কইনা ফালৰ পৰা সৰু হৈ পেলাই দেখাইছো দেই হে পাহাড়ে পূজা আমি প্রেমেরে খোঁজা গাইজ কালি আপোনালোকক আমাৰ কলিতা মাধৱৰ বিয়া কেনেকুৱা হয় আপোনালোকক দেখালোঁ অকণমান হ'লেও ট্ৰাই কৰিলোঁ দেখাবলৈ কাৰণে সম্পূৰ্ণ বিয়াখন বাৰু দেখাব নোৱাৰিলোঁ হ'লেও চেষ্টা কৰিলোঁ আপোনালোকে ভালকৈ অকণমান দেখাবলৈ কাৰণে ৰাতিপুৱালৈকে থকা নহ'লে আমাৰ কাৰণ আমি আজি যামগৈ যোৰহাটলৈ কইনাও অনা হ'ল ইয়াতে আছে বৰ্তমান কইনা আজি পাৰ্টি আছে আজি মই পাৰ্টিৰ ভিডিঅ' দেখাম বুলি ভাবিছিলোঁ কিন্তু বহুত লেট হৈ গ'ল ভিডিঅ'টো ষ্টাৰ্ট কৰা সেইটো কাৰণে মই পাৰ্টি ভিডিঅ'টো নেদেখাওঁ আৰু আপোনালোকক বিয়াৰ ভিডিঅ'খিনিকে আপোনালোকক দেখাম এতিয়া আমি যাবলৈ ওলাইছোঁ যোৰহাটলৈ আৰু মই ভাবিলোঁ ভিডিঅ'টো এণ্ডিং কৰি লওঁ আজিয়ে
ब्लॉग तो चाय आपनालुके केनुका पाले मोक लाइक एटा कमेंट एटा करि जनाबोले नापा होरिबो आरो जि हकले मोर चनेलटो प्रथमबार चाय आसे तेनके प्लीज मोर चनेलटो सब्सक्राइब कइ दिबो तलते थका नोटिफिकेशनर बेल आइकनटो टेपि अल करि थबो जते मय दिया भिडियोबो आपनालुके नोटिफिकेशनत पाइ थके आको नेक्स्ट भिडियो लग पाम आजिलै होते नहले बाय बाय।